grandchildren, how are you all? Hope you all are good. Today we are going to do color activity. Aji ami lotus draw korim outer color. So be ready with your drawing book, pencil, eraser and colors. Are you ready? Eti ami lotus draw korim. তোমালোকে যদি নোৱাৰা তোমালোকক পেৰেণ্টছে ড্ৰ কৰিব আজি আচলতে আমি কালাৰৰ এক্টিভিটিহে কৰিম কালাৰ কেনেকৈ কৰে সেইটো দেখুৱাম ইয়াত এডাল এয়া মোৰ লটাচকা শেষ হৈ গ'ল এতিয়া আমি লটাচত কালাৰ কৰিম আমি কি কালাৰ দিম পিংক কালাৰ দিম তোমালোকে কালাৰটো এনেদৰে ভিতৰত কৰিবা আৰু এনেকৈ লগাই আহিবা দেখিছা এনেদৰে এতিয়া আমি নেক্সট এটো দিম কালাৰ কৰি তোমালোকৰ ভাল লাগেনে বৰ ভাল লাগে নহয়নে এনেকৈ এনেকৈ কালাৰ কৰি যাবা এনেকৈ এনেকৈ এতিয়া আমি ইয়াত কৰিম
এতিয়া আমি গ্রিন কালার ইউজ কৰিম ইয়াত তোমালোকে কালার কৰোতে এটা কথা মন ৰাখিবা border cross হবলে নিদিবা কালার এনেকে ভিতৰত মাইবা দে এয়া আমাৰ কালারৰ এক্টিভিটি কৰা হৈ গৈছে তোমালোকেও কৰিবা কৰি মোৰ WhatsApp নম্বৰত পঠাই দিবা ওকে থ্যাংক ইউ বাই বাই